ফ্ৰেণ্ডছ, চাওঁতে চাওঁতে বহাত আহি পাবহি আৰু আপোনালোকে দেখিবলৈ পাইছে গছ লতাবোৰে নতুন পাত সলাইছে, সেউজীয়া হৈ পৰিছে, প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপ দেখি সঁচাকৈ ভাল লাগে। এয়া গছে কিন্তু কুঁহিপাত সলাইছে, পাতবিলাক ওলাইছে, সেউজীয়া হৈ পৰিছে, চাওক। এয়া ভণ্টি ব্যস্ত হৈ আছে গামোচা বোৱাত। ভণ্টি কি কৰি আছা এতিয়া? বিহুৰ কাৰণে মানে পূৰ্ণ প্ৰস্তুতি। দুটা বছৰ আমি বিহু পাতিব পৰা নাছিলোঁ ন, এইবাৰ মানে বহুত উৎসাহিত। ঠিক আছে, ভণ্টি নাচানে না নাচা বিহু? ঠিক আছে, এয়া মোৰ মামী ফুল তুলি আছে। আচ্ছা, হালধীয়া গামোচা আমাৰ কোচ ৰাজবংশীসকলৰ জাতীয় গামোচা, এনেতো বজাৰত পোৱা যায়, কিন্তু বজাৰত পোৱাতকৈ এই নিজে মানে যিটো গৰাই আছে ইয়াৰ আৰু সেই বজাৰত পোৱাৰ মাজত আকাশ পাতাল মানে ডিফাৰেঞ্চ আছে। মামী, এই গামোচাটো বহুত ভাল না বজাৰত পোৱাতকৈ? এটা একদম পুতলা, মানে বহুত কোৱালিটিৰ মানে বহুত ডিফাৰেঞ্চ আছে। মামী এইফালে চাওকচোন অলপ, বিহুটো আহি আছে মামী। এয়া আমাৰ বৌ ব্যস্ত। অ, এতিয়া কি কৰা বুলি কয়? এতিয়া পেটা ফুৰোৱা। অ, আবু কি কি লগাইছ এইখন? গামোচা। বিহুটো আহিলগে? বিহু মানে পুৰা দেহাত লাগছে আৰু, বেছি দিনটো নাই। ফ্ৰেণ্ডছ, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে মই আজি আপোনালোকক মুলাগাঁৱলৈ লৈ যাম। মুলাগাঁও হ'ল বঙাইগাঁও জিলাৰ গান্ধী মৈদামত যিটো বেষ্ট বিহু হয়, ঠিক তাৰ পিছত দ্বিতীয় নম্বৰত আছে বুলি ক'ব পাৰি সেই মুলাগাঁও বিহু। গতিকে সেই মুলাগাঁৱৰ মহিলাসকলে জেং বিহুৰ কাৰণে আখৰা কৰি আছে, গতিকে আপোনালোকক তেওঁলোকৰ ওচৰলৈ লৈ যাব বিচাৰিছোঁ। হয় ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোঁ মুলাগাঁৱৰ সেই মহিলাসকলৰ ওচৰলৈ। তেওঁলোকে ইতিমধ্যে প্ৰেক্টিচ কৰি আছে, আহকচোন চাওঁ তেওঁলোকে কেনেকৈ আখৰা কৰি আছে। এয়া আপোনালোকে দেখিবলৈ পাইছে মুলাগাঁৱৰ মহিলাসকলে জেং বিহুৰ আখৰা কৰি আছে। মাজতে সাতিয়ৈ উঠা ভৰে
দীপতে উঠা হরে দীপতে বাও বাহরে তোহাতি বাবি হেরালা হরি ওই বাবি হেরালা হরি ওই বাহরে তোহাতি বাহরে তোহাতি বাবি বিভুরে বাতরি না পাব গই লাগিলে ওই না পাব গই লাগিলে ওই নিজকে নিচিনা নিজকে নিচিনা হবি ওহায় ফ্রেন্ডস আপনাদের দেখবলে পেয়েছে এয়া মূলাগর মহিলা সকলে প্র্যাকটিস করে আছে জেং বিহুর সচাক আজি এনেকা লাগছে যে একদম বিহু আহি গেছে আচ্ছা মানে ভাষা নাই কেন আপনার বুঝাম বিরাট ভাল লাগিছে এটা আমি মানে ময়ে কিছু সদস্য সদস্য কথা পাতি কেন প্রস্তুতি লৈছে কি প্রোগ্রাম আছে বা মূলাগর বিহুত কোন কোন একট্রে মানে গায়ক গায়িকা আহিব বা কেতিয়া হব এই বিষয়ে কথা পাতিম তার পূর্বে কিছু দৃশ্য আপনাদের সাথে বাইদ বিৰাট ভাল লাগিল আপোনালোকৰ ইয়াত আহি মানে বিহু এনেকুৱা লাগিছে যেনিবা বিহু আজি আহি গৈছে যি কি নহওক প্ৰথমে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকৰ আপোনাৰ লগতে গোটেই কেইগৰাকী সদস্যালৈ চ' মূলাগৰ বিহু ন কেতিয়া বিহু হ'ব মূলাগত চাৰি তাৰিখ চাৰি বহাগ কেইদিন থাকে বিহুটো দুদিন অঁ প্ৰগ্ৰামটো বহুত প্ৰগ্ৰামটো বহুত ভাল হ'ব আপোনালোকে যদি মূলাগত চাৰি বহাগত আহে নীল আকাশক চাবলৈ পাব পাঁচ বহাগত নীল আকাশ আহিব অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী চ' আপোনালোকে আহিব পাৰে সদশেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ যেন আমাৰ বাপুতি সাহন ৰঙালী বিহুটি উদযাপন কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা ৰাইজে যেন সন্মুখীন নহয় চৰকাৰে যেন ভালকে যিকোনো নীতি নিৰ্দেশনা দিয়াৰ পূৰ্বে চালি জাৰি চাই অসমীয়াসকলক বিহু পাতিবলৈ ভাল এটা সুযোগ দি থাকে কোনো যেন মানে ডিষ্টাৰ্ব নাপায় কোনো আমনি যেন নাপায় কোনো যেন অসুবিধা নাপায় তাকেই ভগৱানৰ ওচৰত কামনা কৰিছোঁ অসমৰ
বাপুটি হন রঙালী বিহু সদায় জিলিকি থাকক বিশ্বর দরবারত সদায় জিলিকি থাকক আমি যে বিহুক লৈ গৌরব করবলে পাও পুনর্বার আপনার সকলকে আগতীয়াকৈ রঙালী বিহু শুভেচ্ছা জ্ঞাপন করছো আর আজির ভিডিওটি ইমানতে সামৰিছো। কিন্তু ফ্রেন্ডস, আপনি যদি মোর চ্যানেল জি বিশ্বল এতিয়ালৈকে সাবস্ক্রাইব করা নাই প্লিজ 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 সাবস্ক্রাইব করব, শেয়ার করব, আর যদি কিনা দিহা পরামর্শ থাকে প্লিজ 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 কমেন্ট করব। সো ফ্রেন্ডস, ওয়ান্স এগেন থ্যাংক ইউ সো মাছ ফর ওয়াচিং জি বিশ্বল। থ্যাংক ইউ ফ্রেন্ডস, থ্যাংক ইউ।